এখন বিশেষ বাস, নাম জগন্নাথ। জোরহাটৰ জগন্নাথ নামৰ এই বাসখনে বিগত বহু বছৰ ধৰি তীৰ্থযাত্ৰী কঢ়িয়াই লৈ ফুৰিছে ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে সুবুৰিয়া নেপাল ভূটানলৈ। লাইন ভাড়া মৰাৰ সলনি এই বাসখনে কেৱল তীৰ্থযাত্ৰীকহে কঢ়িয়াই নি আহিছে। জগন্নাথ বাসখনতে উঠি এইবাৰ কলিয়াবৰৰ তীৰ্থযাত্ৰী গৈছে অযোধ্যাৰ ৰাম মন্দিৰলৈ। অযোধ্যাৰ ৰাম মন্দিৰলৈ গমন কলিয়াবৰৰ তীৰ্থযাত্ৰীৰ দল। কলিয়াবৰৰ বিভিন্ন প্ৰান্তৰ পৰা আজি অযোধ্যাৰ ৰাম মন্দিৰলৈ যাত্ৰা কৰে 45 গৰাকী তীৰ্থযাত্ৰী। জগন্নাথ বাছৰ জৰিয়তে 15 দিনীয়া ভ্ৰমণসূচীৰে যাত্ৰা কৰে দলটোৱে। অযোধ্যাৰ ৰাম মন্দিৰৰ লগতে কাশী, গয়া, মথুৰা, বৃন্দাবন, আগ্ৰাকে ধৰি উত্তৰ ভাৰতৰ কেইবাটাও ঐতিহাসিক স্থান ভ্ৰমণ কৰিব দলটোৱে। এই বিশেষ বাছখনেৰে যোৱা তীৰ্থযাত্ৰীক ধৰমশালা, চিকিৎসা সেৱা সকলো প্ৰদান কৰে জগন্নাথ বাছ কৰ্তৃপক্ষই। মই অকল বাছখন তীৰ্থভ্ৰমণে কৰাই থাকোঁ। বাছখনৰ নাম হৈছে জগন্নাথ। মই লাইনত নচলাওঁ। এতিয়া 2012 চনৰ পৰা কৰি আছোঁ। মই কন্যাকুমাৰীলৈকে যাওঁ আৰু বাছেৰে যাওঁ। তাৰপিছত আৰু উত্তৰ ভাৰত যাওঁ, নেপাল যাওঁ, কাঠমাণ্ডু যাওঁ আৰু আপোনাৰ পাঞ্জাৱলৈকেও যাওঁ। মানে গোটেই কাশী, গয়া, বৃন্দাবন, মথুৰা, দিল্লী, আগ্ৰা, হৰিদ্বাৰ, এফালে কন্যাকুমাৰী। কলিয়াবৰ বিভিন্ন প্ৰান্তৰ পৰা ভকত, বৈষ্ণৱ, আই আয়তী, যুৱক যুৱতীকে প্ৰমুখ্য কৰি আমি 15 দিনীয়া কাৰ্যসূচী হাতত লৈ কলিয়াবৰৰ পৰা আমি উত্তৰ ভাৰতৰ কাশী, গয়া, মথুৰা, বৃন্দাবনকে প্ৰমুখ্য কৰি ৰাম মন্দিৰ, অযোধ্যাৰ ৰাম মন্দিৰ আমি যাত্ৰা কৰিবলৈ আগবাঢ়িছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এখন বিশেষ বাছ, নাম জগন্নাথ। যোৰহাটৰ জগন্নাথ নামৰ এই বাছখনে বিগত বহু বছৰ ধৰি তীৰ্থযাত্ৰী কঢ়িয়াই লৈ ফুৰিছে ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে সুবুৰীয়া নেপাল ভূটানলৈ। লাইন ভাড়া মৰাৰ সলনি এই বাছখনে কেৱল তীৰ্থযাত্ৰীকহে কঢ়িয়াই নি আহিছে। জগন্নাথ বাছখনতে উঠি এইবাৰ কলিয়াবৰৰ তীৰ্থযাত্ৰী গৈছে অযোধ্যাৰ ৰাম মন্দিৰলৈ। অযোধ্যাৰ ৰাম মন্দিৰলৈ গমন কলিয়াবৰৰ তীৰ্থযাত্ৰীৰ দল। কলিয়াবৰৰ বিভিন্ন প্ৰান্তৰ পৰা আজি অযোধ্যাৰ ৰাম মন্দিৰলৈ যাত্ৰা কৰে 45 গৰাকী তীৰ্থযাত্ৰী। জগন্নাথ বাছৰ জৰিয়তে 15 দিনীয়া ভ্ৰমণসূচীৰে যাত্ৰা কৰে দলটোৱে। অযোধ্যাৰ ৰাম মন্দিৰৰ লগতে কাশী, গয়া, মথুৰা, বৃন্দাবন, আগ্ৰাকে ধৰি উত্তৰ ভাৰতৰ কেইবাটাও ঐতিহাসিক স্থান ভ্ৰমণ কৰিব দলটোৱে। এই বিশেষ বাছখনেৰে যোৱা তীৰ্থযাত্ৰীক ধৰমশালা, চিকিৎসা সেৱা সকলো প্ৰদান কৰে জগন্নাথ বাছ কৰ্তৃপক্ষই। মই অকল বাছখন তীৰ্থভ্ৰমণে কৰাই থাকোঁ। বাছখনৰ নাম হৈছে জগন্নাথ। মই লাইনত নচলাওঁ। এতিয়া 2012 চনৰ পৰা কৰি আছোঁ। মই কন্যাকুমাৰীলৈকে যাওঁ আৰু বাছেৰে যাওঁ। তাৰপিছত আৰু উত্তৰ ভাৰত যাওঁ, নেপাল যাওঁ, কাঠমাণ্ডু যাওঁ আৰু আপোনাৰ পাঞ্জাৱলৈকেও যাওঁ। মানে গোটেই কাশী, গয়া, বৃন্দাবন, মথুৰা, দিল্লী, আগ্ৰা, হৰিদ্বাৰ, এফালে কন্যাকুমাৰী। কলিয়াবৰ বিভিন্ন প্ৰান্তৰ পৰা ভকত, বৈষ্ণৱ, আই আয়তী, যুৱক যুৱতীকে প্ৰমুখ্য কৰি আমি 15 দিনীয়া কাৰ্যসূচী হাতত লৈ কলিয়াবৰৰ পৰা আমি উত্তৰ ভাৰতৰ কাশী, গয়া, মথুৰা, বৃন্দাবনকে প্ৰমুখ্য কৰি ৰাম মন্দিৰ, অযোধ্যাৰ ৰাম মন্দিৰ আমি যাত্ৰা কৰিবলৈ আগবাঢ়িছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।